নমস্কাৰ চিটি 18 লৈ স্বাগতম ষ্টুডিঅত মই পাপৰি 2022-23 বৰ্ষৰ বাজেট দাখিল কৰা হৈছে আমি কিছু সময় পূৰ্বৰে পৰা পুনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো আজি পূৰ্ণাংগ বাজেট দাখিল কৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট লৈ বিধানসভাত ইতিমধ্যে অজন্তা নেওগে কিছু সময় পূৰ্বে যেতিয়া প্ৰৱেশ কৰে তাৰ পিছতে বাজেটত কি কি আছে সেয়া ইতিমধ্যে আমি পুনপটীয়া কৈ জনায় গৈছো দেখুৱাই গৈছো মঙলবাৰে কেবিনেট বৈঠকত 2022-23 বৰ্ষৰ বাজেটত অনুমোদন জনোৱা হৈছিল কৰোনা আৰু লকডাউনৰ পিছত বাজেটক লৈ উদ্যোগী আৰু সাধাৰণ জনতা যথেষ্ট উৎকণ্ঠিত হৈ আছে কৰোনা বিধ্বস্ত অৰ্থনীতি উদ্ধাৰ ব্যৱস্থা থকাৰ আশা কৰিছিল সাধাৰণ জনতাই আৰু এই মুহূৰ্তত আমি পুনৰ এবাৰ জনাব বিচাৰিছো যে এই সময়ছোৱাটো 2022-23 বৰ্ষৰ বাজেট দাখিল যেতিয়া কৰা হৈছে আৰু এই মুহূৰ্তত আমি পুনৰ এবাৰ পুনপটীয়াকৈ দেখুৱাম তেতিয়ালে প্ৰথমতে আমি ৰূপায়ণ কৰিবলৈ বিভাগ আৰু সঞ্চালকসমূহক শক্তিশালী কৰি আমি নতুন বিত্তীয় গাঁথনি উদ্দিষ্ট কৰিছোঁ এই ক্ষেত্ৰত অন্য এক পদক্ষেপ হিচাপে ৰাজ্যখনত অধ্যক্ষ মহোদয় ই এটা অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত মহোদয় এইবাৰ এটা আমি কৰ্পাছ ফাণ্ড আমি লোক নিৰ্মাণ বিভাগৰ অধীনত আমি গোলকীয় এটা গ্ল'বেল হেড কাৰ্ড কৰিছোঁ শিতানত অধ্যক্ষ মহোদয় আৰু এই শিতানে আমাৰ ৰাজ্যখনৰ বিভিন্ন বিভাগৰ যিবিলাক মেৰামতি কাম কাজবিলাক আছে ই এই গোলকীয় ফাণ্ডটোৱে লোক নিৰ্মাণ বিভাগৰ অধীনত এই কামখিনি কৰিব আৰু ইয়াৰ বাবে মই প্ৰায় 2035 কোটি টকা এই গ্ল'বেল হেডত মই ধাৰ্য কৰিছোঁ ইয়াৰ পিছত আহিছোঁ আবকাৰী সংস্কাৰ আমাৰ চৰকাৰে গ্ৰামাঞ্চলত মাচুলৰ বিনিময়ত সীমিত ব্যৱস্থাৰে দেশীয়ভাৱে বিলাতী সুৰাৰ অনুজ্ঞাপত্ৰসমূহ অফ অনুজ্ঞাপত্ৰলৈ ৰূপান্তৰ কৰাৰ বিকল্প অনুমতি প্ৰদানৰ প্ৰস্তাৱ গ্ৰহণ কৰিছে আনহাতে পৌৰ নিগম পৌৰসভা নগৰ সমিতি আদিত অৱস্থিত দোকানসমূহৰ বাবে বিভিন্ন প্ৰকাৰৰ মাচুলৰ নিৰিখ প্ৰৱৰ্তন কৰাৰ ব্যৱস্থা লোৱা হৈছে বিধিগত অনুমোদন সম্পৰ্কীয় বোজা হ্ৰাস কৰাৰ উদ্দেশ্যে IMFL দোকানৰ অনুজ্ঞাপত্ৰধাৰী মৃত্যুৰ ক্ষেত্ৰত মৃতকৰ লাইনগত উত্তৰাধিকাৰী নাইবা নিকট আত্মীয়লৈ অনুজ্ঞাপত্ৰ হস্তান্তৰৰ ক্ষেত্ৰত চৰকাৰে উপায়ুক্তসকলক কৰ্তৃত্ব প্ৰদান কৰিছে আবকাৰী বিভাগৰ কাম কাজক অধিক গতিশীল কৰাৰ উদ্দেশ্যে আমিনগাঁৱৰ গুৱাহাটী জৈৱ প্ৰযুক্তি উদ্যানত আধুনিক অসম আবকাৰী ৰাসায়নিক পৰীক্ষাগাৰ স্থাপনৰো ব্যৱস্থা গ্ৰহণ কৰা হৈছে অসম আবকাৰী নিয়মাৱলী 2016ৰ ব্যৱস্থা অনুসৰি ৰাজ্যখনত প্ৰথমবাৰৰ বাবে কিউ কাৰ্ড কোডৰ সৈতে নষ্ট কৰিব নোৱাৰা উচ্চ সুৰক্ষাযুক্ত হলগ্ৰাম লগাৰ ব্যৱস্থা কৰা হৈছে এই পদক্ষেপৰ ফলত উৎপাদিত সুৰাৰ প্ৰস্তুত উৎস আৰু আন তথ্যৰ ভিত্তিত বিতংভাৱে জানিব পৰা যাব স্বনিৰ্ভৰশীল নাৰী থলুৱা হস্ততাঁত শিল্পীসকলক উদগনি দিয়াৰ উদ্দেশ্যে আমাৰ চৰকাৰে স্বনিৰ্ভৰশীল নাৰী আঁচনিৰ অধীনত 80 কোটি টকাৰ প্ৰাৰম্ভিক পুঁজিৰে গামোচা আৰনাই ডুমেৰ আদিৰ দৰে হস্ততাঁত সামগ্ৰী ক্ৰয়ৰ প্ৰস্তাৱ লৈছে আৰু এই আঁচনিৰ অধীনত ৰাজ্যৰ 87টা ক্ৰয় কেন্দ্ৰৰ জৰিয়তে অনলাইন ব্যৱস্থাৰে পঞ্জীয়নভুক্ত শিপিনীসকলৰ পৰা সামগ্ৰী ক্ৰয় কৰা হ'ব এই ক্ৰয় ব্যৱস্থা নিৰ্ধাৰিত পৰ্টেলৰ জৰিয়তে সম্পন্ন কৰা হ'ব আৰু 24 ঘণ্টাৰ ভিতৰত শিপিনীসকলৰ প্ৰাপ্য ধন একাউণ্টত জমা কৰা হ'ব এই সম্পৰ্কীয় পদ্ধতিগত আনুষ্ঠানিকতা সম্পূৰ্ণ হৈছে আৰু মই এই আঁচনিয়ে অসমীয়া বস্ত্ৰশিল্প আৰু সাজপাৰৰ আৰ্হি মৌলিকতা সুৰক্ষিত কৰাৰ লগতে শিপিনীসকলৰ আৰ্থিক ব্যৱস্থাৰো উন্নতি সাধন কৰিব অধ্যক্ষ মহোদয় এই বিত্তীয় বৰ্ষত মই এই আঁচনিকৰণৰ বাবে 64 কোটি টকা ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় ইয়াৰ পিছত আহিছোঁ গৰুকুটি প্ৰকল্প খিলঞ্জীয়াসকলৰ স্বাৰ্থৰ প্ৰত্যেকা আমাৰ চৰকাৰৰ দায়বদ্ধতা অনুসৰি দৰং জিলাৰ চিপাধাৰ খণ্ডৰ অন্তৰ্গত গৰুকুটিৰ 77,420 বিঘা ভূমি বেদখলমুক্ত কৰাটো আমাৰ লক্ষ্য আছিল আৰু আমি এই লক্ষ্য পূৰণ কৰিবলৈ সক্ষম হৈছোঁ অঞ্চলটোত ইতিমধ্যে 134টা পাৰিপাৰ্শ্বিক কৰ্মবাহিনী গঠন কৰা হৈছে আৰু ব্যাপক বনাধিকৰণ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ইয়াৰ লগতে গুজৰাটৰ ভাৱনা নগৰৰ পৰা 108জনী গিৰ গাই আমদানি কৰা হৈছে আৰু অতি শীঘ্ৰে আৰু 5জনী গিৰ গাই অনা হ'ব আমি চলিত বছৰতো এই পদক্ষেপৰ প্ৰতি সমৰ্থন অব্যাহত ৰাখিম ইতিমধ্যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সদিচ্ছা প্ৰকাশ কৰিছে যে আমাৰ অসমৰ অন্যান্য সমষ্টিবিলাকতো এনেকুৱা ধৰণৰ যিবিলাক ভূমি আছে পতিত ভূমি আছে নদীৰ কাষৰীয়া ভূমি আছে এই অঞ্চলবিলাক সামৰিও এনেকুৱা ধৰণৰ প্ৰকল্প আমি গ্ৰহণ কৰিব লাগে আমি ভৱিষ্যতে এনেকুৱা ধৰণৰ আঁচনি এই বাজেটত আমি আনিবলৈ প্ৰচেষ্টা গ্ৰহণ কৰিম অধ্যক্ষ মহোদয় প্ৰতিদিনে 10 লাখ লিটাৰ দুগ্ধ ৰাজ্য চৰকাৰ আৰু ৰাষ্ট্ৰীয় দুগ্ধ উন্নয়ন বৰ্ডে ৰাজ্যখনত দুগ্ধ উৎপাদন খণ্ডৰ উন্নয়নৰ বাবে
যৌথভাৱে পদক্ষেপ গ্ৰহণ কৰাৰ উদ্দেশ্যে এখন বুজাবুজি চুক্তিত স্বাক্ষৰ কৰিছে। ইয়াৰ লক্ষ্য হৈছে ৰাজ্যত প্ৰতিদিনে 10 লাখ লিটাৰতকৈ অধিক দুগ্ধ উৎপাদন প্ৰক্ৰিয়াৰ ক্ষমতা সৃষ্টি কৰা। এই পদক্ষেপে 1,75,000তকৈও অধিক দুগ্ধপালকক উপকৃত কৰাৰ লগতে এই খণ্ডত ব্যাপক কৰ্মসংস্থাপনৰো সৃষ্টি কৰিব। এই যৌথ পদক্ষেপৰ জৰিয়তে সমগ্ৰ অসমত 6টা দুগ্ধ সংসাধন কেন্দ্ৰ স্থাপন কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে, যাৰ জৰিয়তে 4,100খন দুগ্ধ সমবায় সমিতিৰ দ্বাৰা উৎপাদিত গাখীৰ সংসাধন, পেকেটিং আৰু বিপণনৰ ব্যৱস্থা কৰা হৈছে। আৰু এই উদ্দেশ্যে মই বাজেটত 37.25 কোটি টকাৰ আবণ্টন দিছোঁ। নগৰীয়া আন্তঃগাঁথনি উন্নয়ন পুঁজি, অধ্যক্ষ মহোদয়, এইখন এখন আমাৰ নগৰৰ লোকৰ কাৰণে অতি গুৰুত্বপূৰ্ণ আঁচনি। অধ্যক্ষ মহোদয়, আমাৰ আকাংক্ষা অনুসৰি নগৰীয় আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত যিটো CITY18 আঁচনি আছিল, অধ্যক্ষ মহোদয়, এই আঁচনিখন সফল হ'ব পৰা নাছিল আৰু ইয়াৰ প্ৰভাৱ তৃণমূল পৰ্যায়ত পৰিলক্ষিত হোৱা নাছিল। আৰু সেইকাৰণে চৰকাৰে এই আঁচনিখন প্ৰত্যাহাৰ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু ইয়াৰ সম্পৰ্কীয় যিবিলাক লেনা দানা আছিল সেইবিলাক আমি পৰিশোধ কৰিবৰ কাৰণে প্ৰতিশ্ৰুতিবদ্ধ। ইয়াৰ পৰিৱৰ্তে নগৰীয়া আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ ব্যৱস্থা কৰা হ'ব। এই পুঁজি ৰাজ্যখনৰ সকলোবোৰ পৌৰ নগৰক দিয়া হ'ব আৰু ইয়াৰ অধীনত মূলতঃ পুৰণি কাৰাগাৰসমূহৰ স্থানান্তৰ কৰাৰ লগতে মুকলি স্থান সৃষ্টি, 1,000জন দৰ্শক বহিব পৰাকৈ সমূহীয়া প্ৰেক্ষাগৃহ নিৰ্মাণ, পানী যোগানৰ ব্যৱস্থা গ্ৰহণ, গোটা আৱৰ্জনা নিষ্কাশন ব্যৱস্থা আদি আৰু আন্তঃৰাজ্যিক বাছ আস্থানৰ নিচিনা আঁচনি ইয়াত সংলগ্ন হ'ব। এই পুঁজি ফাৰ্ষ্ট কাম ফাৰ্ষ্ট ছাৰ্ভ বেচিছত হ'ব। মই মাননীয় বিধায়কসকলক উন্নত মানদণ্ডৰ আধুনিক আন্তঃগাঁথনি নিৰ্মাণৰ বাবে আগবাঢ়ি আহিবলৈ উৎসাহিত কৰিম আৰু ইয়াৰ বাবে 2022-23 বৰ্ষত 225 কোটি টকা আবণ্টনেৰে অহা 3টা বৰ্ষত এই প্ৰকল্পৰ বাবে আমি 1,000 কোটি টকা আমি ব্যয় কৰিম। অধ্যক্ষ মহোদয়, পৌৰসেৱা কেডাৰ গঠন আৰু আমি দেখুৱাইছোঁ বিধানসভাত বাজেট দাখিল কৰা হৈছে। সবিস্তাৰে আমি পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ, কিন্তু কিছু সময়ৰ বাবে আমি অন্য বাতৰিৰ মাজলৈ যাম। মহানগৰীত সংঘটিত দলবদ্ধ ধৰ্ষণ কাণ্ডৰ অভিযুক্ত বিকি আলীক এনকাউণ্টাৰ কৰা হ'ল। পলায়নৰ উপচেষ্টা কৰোঁতে আৰক্ষীৰ গুলীত প্ৰাণ গ'ল গাড়ীগাঁৱৰ যুৱক বিকিৰ। ইফালে আৰক্ষীৰ গুলীত মৃত্যু হ'ল ওদালগুৰিত সংঘটিত ধৰ্ষণ কাণ্ডৰ অভিযুক্ত ৰাজেশ মুণ্ডাৰ। বিকি আলীৰ বুকুত 4টা বুলেট, ৰাজ্যত একে নিশাই 2টাকৈ এনকাউণ্টাৰ, ৰাজ্যৰ ভিন্ন প্ৰান্তত 2টা পৃথক ঘটনাত পলায়নৰ চেষ্টা কৰোঁতেই আৰক্ষীৰ গুলীয়ে বুকু ভেদিলে 2 ধৰ্ষণকাৰীৰ। 4গৰাকী বন্ধুৰে সৈতে এগৰাকী যুৱতীক বলাৎকাৰ কৰা গুৱাহাটীৰ গাড়ীগাঁৱৰ যুৱক বিকি আলীক মঙলবাৰে নিশা এনকাউণ্টাৰ। পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীৰ 4টা গুলীৰে বুকু ভেদি গ'ল বিকি আলীৰ। 16 ফেব্ৰুৱাৰীত সংঘটিত হৈছিল ধৰ্ষণ কাণ্ড। তাৰপিছত বহুবাৰ যুৱতীগৰাকীক কৰিছিল বলাৎকাৰ। 19 ফেব্ৰুৱাৰীত 4 বন্ধুৰে মিলি বলাৎকাৰ কৰিছিল যুৱতীগৰাকীক। ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত বিকি আলীক মঙলবাৰে গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। আৰু মঙলবাৰে নিশা গড়ভাঙা বনাঞ্চললৈ নিয়াৰ সময়তেই বিকি আলীয়ে আৰক্ষীৰ পিষ্টল কাঢ়ি পলাবলৈ চেষ্টা কৰিছিল আৰু সেই সময়তে আৰক্ষীয়ে ধৰ্ষণকাৰী বিকি আলীক গুলিয়াই আহত কৰিছিল। দামপুৰত আত্মগোপন কৰা বিকি আলীক উলিয়াই আনিছিল মাতৃয়ে, তাৰপিছত চমজাই দিছিল আৰক্ষীক। আত্মসমৰ্পণ কৰা বিকি আলীয়ে মঙলবাৰে নিশা তদন্তৰ বাবে নিয়াৰ সময়তে আৰক্ষীৰ পিষ্টল কাঢ়ি দুজাই গুলি ফুটোৱাৰ লগতে পলায়নৰ চেষ্টা কৰাৰ কথা ক'লে আৰক্ষীয়ে। গড়ভঙ্গা এৰিয়াৰ অসম মেঘালয় সীমান্তৱৰ্তী এৰিয়া, তাত তেওঁ বাকী অভিযুক্তসকল সীমান্তৱৰ্তী অঞ্চলত আছে বুলি আমাক তালৈ লৈ যায়। তেওঁ এটা জেগাত টীমটোক ৰখাই আগবাঢ়ি যাবলৈ সকলোকে কয়। অলমিন পুলিচ ষ্টেচনৰ ভাৰপ্ৰাপ্ত বিষয়া টিংকল গোস্বামীৰ চাব ইজিভৰ পৰাটো কাঢ়ি পলায়নৰ চেষ্টা কৰে আৰু দুইজাই গুলি আমাৰ টীমটোৰ ফালে মাৰে। টিংকল গোস্বামী আঘাতপ্ৰাপ্ত হয়। চেল্ফ ডিফেন্স টীমটোৰ ফালৰ পৰাও তেওঁ ৰখাবলৈ সহায় কৰিবলগীয়া হয়। আমি পিছত কায়ত্ব কৰোঁ। নিশাই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত বিকি আলীক ভৰ্তি কৰোৱা হয় যদিও মৃত ঘোষণা কৰে চিকিৎসকে। বিকি আলী ৱাজ ব্ৰট ডেড, ইয়াতে আহোঁতে পালছ বিপি ৱাজ নট ৰেকৰ্ডেবল,
বুকুত ইঞ্জুরি এটা আছিল, যত গানছর ইঞ্জুরি রাইট সাইডে সুপ্রাস্টার্নাল নচ বলে কয়, তার তলত একটা এন্ট্রি উন্ড আছিল, আর পিঠি ফালে তিনটা আরো উন্ড আছিল, ইঞ্জুরি মার্ক চারিটা আছে। বলাৎকারৰ ভিডিও বনাই ব্লেকমেইল কৰা বিকি আলিয়ে বন্ধুসহ পাৰে পাৰে বলাৎকাৰ কৰিছিল যুৱতীগৰাকীক। বিকিৰ লগত থকা আন কেইটা ধৰ্ষণকাৰী সুলেমান ওৰফে পোনা, ৰাজা আহমেদ, পিংকু আলী আৰু ফাইজুল আলী এতিয়াও পলাতক। এনকাউণ্টাৰৰ পিছতে বিকি আলীৰ মাতৃয়ে অভিযোগ আনিলে আৰক্ষীয়ে পৰিকল্পিতভাৱে এনকাউণ্টাৰ কৰিছে বিকি আলীক। বিকি আলীয়ে তদন্ত প্রক্রিয়াত সহযোগ করবলৈ আত্মসমর্পণ করেছিল। মোর বাবাক নিজে সাইলেন্ডে করেছি, বাবু নিজের আজি দামপুর হেরি দামপুর পাহাড়ত তারপর জালুকবার অসিত হয়ে গেছি, অসিত হয়ে যা ফেলে দুটা পুলিশ লো যায়, সি লো গুছিয়ে এসে আমাকে আবিয়া নিদিল। মঙ্গলবাৰে ৰাজ্যত সংঘটিত হল দ্বিতীয়টো এনকাউণ্টাৰৰ ঘটনা। ধৰ্ষণত অভিযুক্ত ৰাজেশ মুন্না নামৰ অভিযুক্তজনক মঙ্গলবাৰে নিশা আৰক্ষীয়ে এনকাউণ্টাৰ কৰে। এগৰাকী 7 বছৰীয়া কন্যা শিশুক ধৰ্ষণৰ অপৰাধত আটক কৰা হৈছিল ৰাজেশ মুন্না। সাংসাৰীৰ পৰা গ্ৰেপ্তাৰ কৰি মঙ্গলবাৰে নিশা ঘটনাস্থলীলৈ নি থাকোঁতেই পলায়নৰ চেষ্টা কৰা ধৰ্ষণকাৰী ৰাজেশ মুন্নাক গুলিয়াই তদন্তকাৰী আৰক্ষীয়ে। 10 মাৰ্চত এখন বিয়ালৈ যাওঁতে এটি 7 বছৰীয়া শিশুক ধৰ্ষণ কৰি হত্যা কৰিছিল ৰাজেশ মুন্নাই। এই পৰ্যন্ত অসমত 70টাৰো অধিক এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। বিকি আলী আৰু ৰাজেশ মুন্নাৰ এনকাউণ্টাৰৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ সহযোগত ৰাকিবুৰ ৰহমান আৰু ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সোণাপুৰত জব্দ হৈছে 134 কোটি টকা মূল্যৰ ড্ৰাগছ। আৰক্ষীৰ জালত 2 সৰবৰাহকাৰী, তিতাবৰত প্ৰায় 8 গ্ৰাম ব্ৰাউন চুগাৰসহ জালত পৰিছে 2 সৰবৰাহকাৰী। চিপাঝৰত ড্ৰাগছসহ 3 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। তিনিচুকীয়াৰ বুঢ়ীদিহিঙত ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিছে শ শ মহিলা। ৰাজ্যত নিতৌ ওলাই আছে ড্ৰাগছ। সোণাপুৰত 134 কোটি টকা মূল্যৰ ড্ৰাগছ জব্দ। সোণাপুৰৰ টোল গেটৰ সমীপত আৰক্ষীয়ে অভিযান চলাই এই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰে 2টা সৰবৰাহকাৰী। মণিপুৰৰ খংগেবাং মাংগি সিং আৰু চগলেছেম সিং নামৰ 2টা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ। জব্দ কৰা হৈছে 4,60,000 মূল্যৰ ইয়াবা টেবলেট, 12 কিলোগ্ৰাম মেটাফেটামাইন আৰু 1.5 কিলোগ্ৰাম হেৰইন। ড্ৰাগছ বিৰোধী অভিযান চলি থকাৰ মাজতে তিনিচুকীয়াত ড্ৰাগছৰ বিৰুদ্ধে প্ৰতিবাদ। বুঢ়ীদিহিঙত ৰাজপথলৈ ওলাই আহিল শতাধিক মহিলা। ড্ৰাগছ মাফিয়া হুঁচিয়াৰ, ড্ৰাগছ মাফিয়া গো বেক শ্লোগানেৰে উত্তাল প্ৰতিবাদ। জিলাখনৰ গ্ৰামাঞ্চলত ভয়াৱহ ৰূপত ড্ৰাগছ সৰবৰাহ হোৱাৰ অভিযোগ মহিলা দলটোৰ। ড্ৰাগছ নিৰ্মূলৰ ক্ষেত্ৰত তিনিচুকীয়া আৰক্ষী চূড়ান্তভাৱে ব্যৰ্থ হোৱাৰো অভিযোগ। বৰ্তমান আমাৰ যিহেতু এই বুঢ়ীদিহিং এলেকাত ড্ৰাগছ, মদ, ভাং কানি এয়াৰ প্ৰচাৰ অতিকে হৈছে আৰু নৱপ্ৰজন্ম যিহেতু এই ড্ৰাগছত খুবেই আসক্ত হৈছে আৰু ঠায়ে ঠায়ে ইয়াৰ প্ৰভাৱ বহুত বেছি পৰিছে। সেই হেতুকে আমি নাৰী শক্তি, নাৰী মহিলাসকল একলগ হৈ আমি এই পদক্ষেপ ল'বলৈ আগবাঢ়ি আহিছোঁ। তিতাবৰতো জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। পথাৰ শ্যাম গাঁৱৰ ৰাজীৱ শ্যাম আৰু মাইনা দাস নামৰ 2টা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। ৰাজীৱ শ্যাম, তেওঁ ঘৰত তেওঁ ড্ৰাগছৰ ব্যৱসায় কৰি আছে বুলি আমি আজি অলপ ইনফৰ্মেশ্যনটো পঠিয়াই দি আমি তাৰ পৰা উদ্ধাৰ কৰিছোঁ 2টা কণ্টেইনাৰ ব্ৰাউন চুগাৰ, ছাছপেক্টেড ব্ৰাউন চুগাৰ, আৰু বাকী তেওঁকো আটক কৰি অনা হৈছে। চিপাঝাৰত গ্ৰেপ্তাৰ 3 সৰবৰাহকাৰী।
চিপাঝাৰ আৰক্ষীয়ে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অভিযান চলাই গ্ৰেপ্তাৰ কৰে হাৰেজ আলী, সাবেদ আলী আৰু জমিৰুদ্দিনক। এখন বিলাসী বাহনত কঢ়িয়াই আনিছিল বৃহৎ পৰিমাণৰ ড্ৰাগছ। এখন গাড়ীত গুৱাহাটীৰ ফালৰ পৰা 3 যুৱকে ড্ৰাগছ সরবরাহ কৰি লৈ আহি আছে, এনেধৰণৰ এটা খবৰ পাইছিলোঁ আমি। আমি গাড়ীখন পালোঁ, গাড়ীখন পোৱাৰ পিছত তেওঁলোকক ইয়ালৈকে অনা হ'ল, যুৱক 3 আনি তেওঁলোকক পৰৱৰ্তী সময়ত আমি খুব ভাল ধৰণে গাড়ীখন তালাচী কৰাৰ কাৰণে আমি চেষ্টা কৰিলোঁ। 5টা কণ্টেইনাৰ, হিৰইনৰ 5টা কণ্টেইনাৰ আমি সিজ কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। CITY18ত আৰু খবৰ আছে, সময় এটি বিৰতি। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইখান, নির্মাণৰ মানদণ্ড। সোণাৰীত গৰু চুৰক গণপ্ৰহাৰ। নিশা গৰু চুৰি কৰিবলৈ আহি ধৰা পৰিল 2 পলায়ন 2 চুৰৰ। কলিয়াবৰত আৰক্ষীয়ে জব্দ কৰিলে গৰু ভৰ্তি বাহন। গৰু চুৰৰ বিলৈ। গৰু চুৰি কৰিবলৈ আহি জনৰোষত বলি হল 2 গভাই গৰু চোৰ। ঘটনাৰ স্থান সোণাৰীৰ মঞ্জুশ্ৰী চাহ বাগিচা। মঞ্জুশ্ৰী চাহ বাগিচাত নিশা গৰু চুৰি কৰিবলৈ গৈ ধৰা পৰিল বিজয় ভূমিজ আৰু কৃষ্ণ তাঁতি নামৰ এই 2 গৰু চোৰ। স্থানীয় ৰাইজে চোৰ 2 ধৰি সোধালে উদ্যম মধ্যম। হাতে লোটে ধৰা পৰা 2 গৰু চোৰৰ ওপৰত পৰিল ৰাইজৰ ঔকিল। অৱশেষত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মূৰমূৰ্ষু অৱস্থাত 2 গৰু চোৰক ৰাইজৰ উত্তেজনাৰ মাজৰ পৰা উদ্ধাৰ কৰি ভৰ্তি কৰাই চিকিৎসালয়ত। 4 চোৰৰ দলটোৰ আন 2 গৰু চোৰ পলাই সাৰিবলৈ সক্ষম হয়। আমাৰ গাঁৱত মানে চোৰ ডাকাতি এই গৰু চোৰবিলাকে আহি আমাৰ মঞ্জুশ্ৰী গাঁৱত চুৰ কৰা টাইমতে আমাৰ মানুহখিনিয়ে জুপি মেলি তেওঁক মানে ধৰা পৰিছে। ধৰা পৰাৰ পিছতে আমাৰ গাঁওবাসীৰ বাহনীখিনি আৰু আমাৰ গাঁৱৰ ৰক্ষীখিনি পাব্লিকে পূৰা উঠি তেওঁক মাৰিবৰ কাৰণে আক্ৰান্ত হৈছিলে, কিন্তু মাৰিব নোৱাৰিলে কাৰণ এই আমাৰ পুলিচে বা প্ৰশাসনে আহি তেওঁক বচাই নি গৈছে। কলিয়াবৰতো জব্দ 18 চুৰি গৰু। কঠোৰ আইন প্ৰণয়নৰ পাছতো ৰাজ্যত অব্যাহত আছে চোৰাং গৰুৰ সৰবৰাহ। কলিয়াবৰ আৰক্ষীয়ে তালাচী চলাই এখন বাহনৰ পৰা জব্দ কৰে 18 চোৰাং গৰু। আৰক্ষীয়ে বাহনখনৰ চালকক আটক কৰি অধিক তথ্যৰ বাবে অব্যাহত ৰাখিছে সোধা পোছা। এখন গাড়ীৰ ওপৰত আমাৰ সন্দেহ হ'ল, সেই গাড়ীখনৰ পিছালৈ আটক কৰা হ'ল আৰু গাড়ীখনত দেখা হ'ল যে অবৈধভাৱে 18 গৰু গাঁৱৰ পৰা নগাঁৱলৈ লৈ যাই আছিলে। সেই মুহূৰ্ততে ধৰা খাই লগত এজন ড্ৰাইভাৰ আছিলে, ড্ৰাইভাৰজনো ধৰা খাইছে। যিখন গাড়ী ধৰা খাইছে AS01LC6007, এই গাড়ীখন জখলাবন্ধাৰ 25/22 কেছত আগতেও এই গাড়ীখন গৰু কেছতেই ধৰা খাইছিল। চৰাইদেউৰ পৰা হানসিং কোঁৱৰ আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুৰেশ্বৰৰ হাজলপাৰা ইউকো বেংকৰ পৰা ৰহস্যজনকভাৱে অন্তৰ্ধান হ'ল 14 মাইক্ৰ' ফাইনেন্সৰ চেক। 2.5 মাহে 14 হিতাধিকাৰীয়ে লাভ নকৰিলে এই চেকৰ ধন, কিন্তু কলৈ গ'ল এই চেক কেইখন? চাওঁ আহক এই ৰিপৰ্ট। বেংকৰ পৰাই ৰহস্যজনকভাৱে হেৰাল 14 মাইক্ৰ' ফাইনেন্সৰ চেক। যোৱা 2.5 মাহ ধৰি 14 হিতাধিকাৰীয়ে লাভ নকৰিলে চৰকাৰে ঘূৰাই দিয়া মাইক্ৰ' ফাইনেন্সৰ ঋণৰ ধন। মুছলপুৰৰ পৰা চেকখন আনিছোঁ, আনি পেলাই আমি 30 বেংকত জমা দিছোঁ, খালি এনেকুৱা কৈ লাষ্ট মোমেণ্টত কৈছে কি চেকখন হেৰাইছে। গোৰেশ্বৰৰ হাজলপাৰা ইউকো বেংকত ঘটিল এই ঘটনা। পিছে চেক কেইখন হেৰাল কেনেকৈ, এই তথ্য নাই কাৰো হাতত। মহিলা কেইগৰাকীৰ অভিযোগ, চেক জমা দিয়াৰ 2.5 মাহ পিছতো ইউকো বেংক কৰ্তৃপক্ষই বিভিন্ন অজুহাত দেখুৱাই মহিলাসকলক ঘূৰাই পঠিয়াইছে।
মই 7 তাৰিখ আছিলোঁ। আহোঁতে মেনেজাৰ ছাৰে কৈছে মোক হেৰি আপোনালোকৰ চেকখন হৰাইছে বুলি প্ৰথমতে কোৱা নাছিল। কৈছে মই হেৰি পোষ্টেল কৰি পঠাইছিলোঁ, তাৰপিছত তাৰে আধা গ'ল, 15খন চেক গ'ল আৰু 15খন পেকেটটো নাপালোঁ বিচাৰি। মেনেজাৰে কৈছে কি আমাক পোষ্টেলৰ গাত দুখ দিছে আৰু পোষ্টেলৰ পৰা যাই পোৱা নাই। হিমন্ত বিশ্ব ছাৰে যদি এই ব্যৱস্থাটো আমাক অতি শীঘ্ৰে কৰি দিয়ে কৃতজ্ঞতা হ'ম। ইফালে চেক হেৰুৱা বুলি বেংকৰ মেনেজাৰে হদৰি কৰিছে মাত্ৰ কেইদিনমান আগতেহে। বেংকৰ মেনেজাৰে জনোৱা মতে নিয়ম অনুযায়ী এই বেংকে চেককেইখন প্ৰেৰণ কৰিছিল ডাকঘৰলৈ, কিন্তু তাৰ পিছৰ পৰাই সন্ধান নাই চেকৰ ফাইলটোৰ। তেওঁ খালি ডিনাই কৰি আছে যে তেওঁলোকে পাৰ্চেলটো পোৱা নাই। সেইদিনাখন এল বেগ ৰিচিভ হৈছে, এল বেগ মানে এটা অৰ্ডিনেৰী বেগ। তো আমি তেওঁ দেখুৱালে যে সেইদিনাখনটো আৰু এটা আমি কৰা হৈছিলে, 15খন চেকৰ যোনটো আৰ্টিকেল সেইটোতো ৰিচিভ হৈছে এজ আ ৰেজিষ্টাৰ্ড বেগ। তেওঁলোকে কৈছে গৰেশ্বৰ পোষ্ট অফিচৰ তাত কিবা এটা ভুল হ'ল, এতিয়া বৰ্তমান ইনস্পেক্টৰ আহিছে, ইনস্পেক্টৰে আহি পেলাই আপোনাৰ ইনকুৱাৰী কৰি আছে। ইফালে চেকসমূহৰ ম্যাদ উকলি যাবলৈ আৰু মাত্ৰ বাকী আছে 15 দিনহে। এতিয়া হিতাধিকাৰী মহিলা কেইগৰাকীয়ে বুজিব পৰা নাই চেকৰ ফাইলটো হেৰাল নে কাৰোবাৰ জেপত ধন সোমাল। মুছলপুৰৰ পৰা মনোহৰ ৰাজমুখী, News18 অসম নৰ্থ ইষ্ট। অন কেমেৰা বনৰজাৰ চিকাৰ। কাজিৰঙাৰ কহৰা বনাঞ্চলত এজন টুৰিষ্ট গাইডৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য। অৱশ্যে বাঘৰ চিকাৰৰ পৰা কথমপি ৰক্ষা পৰিল হৰিণাটো। অন কেমেৰাত বাঘৰ চিকাৰৰ বিশেষ দৃশ্য। কাজিৰঙাৰ কহৰা বনাঞ্চলত পৰ্যটকে পৰিদৰ্শন কৰাৰ সময়ত এজন টুৰিষ্ট গাইডৰ কেমেৰাত বন্দী হ'ল এই বিশেষ দৃশ্যটো। টুৰিষ্ট গাইড দাদুলনাথৰ কেমেৰাত দেখা গৈছে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে হৰিণাজাকৰ মাজৰ পৰা হৰিণা এটাক চিকাৰৰ বাবে বাছি লোৱা, কিন্তু বাঘৰ চিকাৰ হোৱাৰ পৰা প্ৰথমপি ৰক্ষা পৰিল হৰিণাটো। এই বিশেষ দৃশ্যই বিশেষ চৰ্চা লাভ কৰিছে, ইতিমধ্যে ভাইৰেল হৈ পৰিছে ভিডিঅ'টো। আনহাতে শেহতীয়াকৈ কাজিৰঙাত বাঘৰ সুলভ দৃশ্যই পৰ্যটকক আকৰ্ষণ কৰিছে। পূৰ্বৰ তুলনাত কাজিৰঙাত এতিয়া সুলভ হৈ পৰিছে বাঘৰ দৃশ্য। চলিত পৰ্যটন বৰ্ষত বাঘৰ বহু বিৰল দৃশ্য প্ৰত্যক্ষ কৰাৰ সুযোগ লাভ কৰিছে পৰ্যটকে। কাজিৰঙাৰ পৰা বিতপন বৰা, News18 অসম নৰ্থ ইষ্ট। সেনাৰ ৰূপত শিশু কিশোৰ, হাতত বন্দুক লৈ সমুখ সমৰত নামিছে শিশু কিশোৰৰ দলটো। কিন্তু কিহৰ বাবে এই যুদ্ধ, চাওঁ আহক এই ৰূপত। ৰাছিয়া ইউক্ৰেইনৰ মাজত যুদ্ধ, হাতত বন্দুক লৈ সমুখ সমৰত নামিছে ৰাছিয়া ইউক্ৰেইন। গোলাবৰ্ষণ, বন্দুক বাৰুদৰ গৰ্জন, এয়া পিছে ধ্বংসস্তূপত পৰিণত হোৱা ইউক্ৰেইনৰ যুদ্ধভূমি নহয়, এই যুদ্ধ হৈছে ফেশ্বন শ্ব'ৰ ৰেম্পত। হয়, এদল ৰাছিয়ান সেনানী আৰু এদল ইউক্ৰেইনী সেনানী হৈ হাতত পুতলা বন্দুক লৈ ফেশ্বন শ্ব'ৰ ৰেম্পত যুঁজ দিছে কেইজনমান শিশু কিশোৰে, আৰু যুদ্ধৰ অন্তত তেওঁলোকে বিলালে শান্তিৰ বাণী। প্লেকাৰ্ড প্ৰদৰ্শন কৰিলে, যুদ্ধ বন্ধ হওক, আমাক শান্তি লাগে, আৰু ৰেম্পত লয়লাখ ভংগীৰে আগবাঢ়ি হাতে হাত ধৰিলে ভ্লাডিমিৰ পুতিন আৰু ভলডিমিৰ জেলেনস্কিয়ে। পুতিন জেলেনস্কিক নমস্কাৰেৰে সম্ভাষণ জনালে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু এই চোৱা সময়ত শুনা গ'ল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বসুধৈৱ কুটুম্বকম বাণী। ৰাছিয়া ইউক্ৰেইনৰ মাজত হোৱা যুদ্ধ বন্ধৰ আহ্বানেৰে গুজৰাটৰ চুৰাটত শিশু কিশোৰৰ মাজত অনুষ্ঠিত হোৱা এই ফেশ্বন শ্ব'য়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুতৰে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, সময় বিৰতি।